নমস্কাৰ, আজি আমি বুজিবলৈ চেষ্টা কৰিম ETF কি হয়, কেনেদৰে কাম কৰে আৰু ETFৰ ভিতৰত কি ষ্টক থাকে, কোনবোৰ ETF ইনভেষ্টমেণ্টৰ কাৰণে সুবিধাজনক হয় আৰু আপুনি কোনবোৰ ETFত ইনভেষ্ট কৰিলে বেছি প্ৰফিট হোৱাৰ সম্ভাৱনা থাকে। আপুনি যদি ETFৰ ইনভেষ্টমেণ্টৰ জৰিয়তে শ্বেয়াৰ মাৰ্কেটৰ পৰা প্ৰফিট কৰিম বুলি ভাবিছে, তেতিয়াহ'লে এই ভিডিঅ'টো শেষলৈকে চাই থাকিব। চাওক, আপুনি এতিয়ালৈকে মিউচুৱেল ফাণ্ডত ইনভেষ্টমেণ্ট কৰাৰ কথা জানিছিল। ETF আৰু মিউচুৱেল ফাণ্ড প্ৰায় একেধৰণৰ ইনভেষ্টমেণ্ট প্ৰডাক্ট হয়। মানে মিউচুৱেল ফাণ্ডত বহু ধৰণৰ ষ্টকছ থাকে আৰু আপোনাৰ ইনভেষ্টমেণ্টৰ ডাইভাৰ্চিফিকেশ্যন হয়। সেই একেধৰণে ETFবোৰৰ ভিতৰতো বহু ধৰণৰ ষ্টকছ থাকে আৰু আপোনাৰ ইনভেষ্টমেণ্টৰ ডাইভাৰ্চিফিকেশ্যন হয়। তথাপিও মিউচুৱেল ফাণ্ডতকৈ ETFৰ ইনভেষ্টমেণ্ট বেছি ভাল আৰু সুবিধাজনক হয়, কিয়নো ETFৰ এক্সপেন্স ৰেচিঅ' মিউচুৱেল ফাণ্ডতকৈ বহুত কম। এক্সপেন্স ৰেচিঅ'ৰ বিষয়ে পাছৰ কোনোবা এটা ভিডিঅ'ত ভালদৰে আলোচনা কৰিম। মাত্ৰ জানি থওক যে ETFৰ এক্সিট লোড নাই, মানে ETFৰ বেচা কিনা কম খৰচত কৰিব পাৰি। ETF লাইভ মাৰ্কেটত ট্ৰেড হৈ থকা চাই থাকিব পাৰি, এনেকুৱা ধৰণৰ চাৰ্ট বনি থাকে আৰু আপুনি ETFবোৰ মন পচন্দৰ দামত লাইভ মাৰ্কেটৰ পৰা কিনিব বেচিব পাৰে। ইণ্টাৰনেটত এনেকুৱা ধৰণৰ ভিডিঅ' বহু পাব, য'ত মিউচুৱেল ফাণ্ডক এক্সপ'জ কৰিছে, কেনেকৈ মিউচুৱেল ফাণ্ডৰ কোম্পানীবোৰে আমাক ঠগাই আহিছে। ETF ইনভেষ্টমেণ্টৰ খৰচ বহুত কম। ETFৰ ইনভেষ্টমেণ্ট কিয় সুবিধাজনক হয়, এই ভিডিঅ'ত আমি আলোচনা কৰিম। চাব, আপোনাৰ জানি ভাল লাগিব। এতিয়া এইখন হৈছে নিফটি 50ৰ চাৰ্ট। চাওক, ETFক বুজি পাবলৈ প্ৰথমে ইণ্ডেক্সক বুজি পাব লাগিব। নিফটি এটা ইণ্ডেক্স হয়। নিফটি ইণ্ডিয়াৰ টপ মোষ্ট 50টা কোম্পানী একেলগ হৈ হয়, যিটো NSCৰ ওপৰত লিষ্টেড থাকে। এতিয়া প্ৰশ্ন হ'ব, NSC কি হয়? NSC মানে নেশ্যনেল ষ্টক এক্সচেঞ্জ, য'ত বায়াৰ আৰু চেলাৰ একেলগ হয়, য'ত কিনা বেচা হয়। ধৰক, আপুনি এটা চাৰ্ট কিনিবৰ কাৰণে মাৰ্কেটলৈ যাই আছে, য'ত এজন চেলাৰ আৰু এজন বায়াৰ থাকে। তেনেদৰে চব্জি মাৰ্কেটতো এজন বায়াৰ থাকে আৰু এজন চেলাৰ থাকে। ঠিক তেনেদৰে ষ্টক মাৰ্কেটত বায়াৰ আৰু চেলাৰক মিলোৱা কামটো যোনে কৰে, সেইটো হৈছে এক্সচেঞ্জ, য'ত এজনৰ পকেটৰ পৰা শ্বেয়াৰ আন এজনলৈ যায়। NSC এটা এক্সচেঞ্জ আৰু BSC এটা এক্সচেঞ্জ। NSC এক্সচেঞ্জৰ যিটো ইণ্ডেক্স হয়, সেইটো হৈছে নিফটি, আৰু BSC এক্সচেঞ্জৰ যিটো ইণ্ডেক্স হয়, সেইটো হৈছে চেনচেক্স, যিটো ইণ্ডিয়াৰ চবচে ডাঙৰ বেঞ্চমাৰ্ক ইণ্ডেক্স হয়। নিফটি কি হয়? নিফটি 50টা কোম্পানী মিলি বনোৱা হৈছে। কিন্তু এই 50টা কোম্পানী কোনবোৰ? ইয়াৰ ভিতৰত কোন ছেক্টৰৰ কোম্পানী আছে? ইয়াৰ কাৰণে আপুনি গুগলত যাই লিখিব লাগিব নিফটি 50 বাই ৱেটেজ। ইয়াতে NSCৰ যিটো লিংক আছে, তাত ক্লিক কৰিব, এনেকুৱা ধৰণৰ এখন স্ক্ৰীন খোল খাব। ইয়াত নিফটি 50ৰ বাই ৱেটেজ ৰিলায়েন্স, ইনফ'চিছ কোম্পানীবোৰ দেখিবলৈ পাব। ইয়াৰ সকলো কোম্পানীৰ ৱেটেজ সমান নহয়। ৰিলায়েন্সৰ বেলেগ, HDFCৰ বেলেগ, ইনফ'চিছৰ বেলেগ। HDFC ষ্টক ডাউন হ'লে ইয়াৰ এফেক্ট বেছি নিফটিৰ ওপৰত পৰিব। তো ইয়াত আপুনি নিফটি 50ৰ ষ্টকবোৰ দেখি আছে আৰু এইফালে ৱেটেজ ৱাইজ ছেক্টৰবোৰ দেখি আছে। এতিয়া আপুনি যদি কয়, নহয় মই নিফটি 50ত ইনভেষ্ট নকৰোঁ, মই ছেক্টৰত ইনভেষ্ট কৰিম, তেতিয়াহ'লে আপুনি গুগলত লিখিব লাগিব NSC ইণ্ডাইচিছ। চাওক, মই ইনভেষ্টমেণ্ট কৰাৰ কাৰণে এতিয়া ইণ্ডাইচিছবোৰ দেখাই আছোঁ, তাৰপাছত ETFবোৰ দেখাই দিম। ETFক বুজি পোৱাৰ কাৰণে এইটো বেষ্ট ভিডিঅ' হয়, সেইকাৰণে ধ্যান দি শেষলৈকে চাই থাকিব। তাক ETFৰ বিষয়ে আপোনাক কোনো ইমান ডিটেইলকৈ বুজাই নকয়, আৰু আপুনি জানি ভাল পাব যে মই নিজে ETFত মেক্সিমাম ফাণ্ড ইনভেষ্ট কৰোঁ আৰু ৰেগুলাৰলি কৰোঁ। চ' যিজনে নিজে য'ত ইনভেষ্ট কৰে, সেই বিষয়ে সেইজনতকৈ বেলেগে আপোনাক ভালকৈ বুজাই ক'ব নোৱাৰে। ধৰক, এজনে ৰিয়েল ইষ্টেটত ইনভেষ্ট কৰে, অভিয়াছলি তেওঁ ৰিয়েল ইষ্টেটৰ ইনভেষ্টমেণ্টৰ বিষয়ে আপোনাক ভালকৈ বুজাই ক'ব পাৰিব। চ' এই ভিডিঅ'টোত কেৱল ETFৰ কথা হৈ থকা নাই, ইয়াত মোৰ ETFৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চবোৰো শ্বেয়াৰ হৈ আছে, য'ৰ পৰা আপোনাৰ ইনভেষ্টমেণ্ট জাৰ্ণিত বহুত সুবিধা হ'ব। ভিডিঅ'টো শেষলৈকে চাই থাকিব। আপুনি গুগলত যাই লিখিব লাগে NSC ইণ্ডাইচিছ। ইণ্ডাইচিছ কি হয়? মানে ই এটা ছেক্টৰক দেখায়। এটা ইণ্ডেক্সৰ ভিতৰত বহু ধৰণৰ কোম্পানী থাকে। মই এটা কোম্পানীক নাচাওঁ, মই পূৰা ছেক্টৰটোৰ পাৰফৰ্মেঞ্চ চাব বিচাৰোঁ, তেতিয়াহ'লে ইণ্ডেক্সটো চালেই হ'ল। যেনেকৈ প্ৰাইভেট বেংকৰ পাৰফৰ্মেঞ্চ চাব হ'লে PUC ইণ্ডেক্সটো চালেই হ'ল, বেংকৰ পাৰফৰ্মেঞ্চ চাব হ'লে বেংক ইণ্ডেক্সটো চালেই হ'ল। আমি এতিয়া বুজিম ইণ্ডেক্স কিমান প্ৰকাৰৰ আছে। চাওক, মই জানো আজি মই কৈ থকা কথাবোৰ অলপ বৰিং লাগিব পাৰে। চাব, মোক ষ্টক মাৰ্কেট কোনো শিকোৱা নাই, মই নিজে হিট এণ্ড ট্ৰায়েল কৰি শিকিছোঁ। পইচা কমোৱা কামটো অলপ বৰিঙে হয়। ইনভেষ্টমেণ্ট জাৰ্ণিত প্ৰথমে আপোনাৰ ঘাটাই হ'ব।
আপুনি ক'ব মোৰতো প্ৰফিট হৈ আছে, মাৰ্কেট এতিয়া ওপৰত যাই আছে, চ' চবৰে প্ৰফিট হৈ আছে, যেতিয়া মাৰ্কেট তলত আহিব তেতিয়া কথা পাতিম। মানে মই ক'ব বিচাৰিছোঁ যে আজি আমি যিবোৰ কথা ডিছকাছ কৰি আছোঁ এইবোৰ অনাগত দিনত আপোনাৰ কামত আহিব। চ' ভিডিঅ'টো ধ্যান দি শেষলৈকে চাই থাকিব। চ' NSE ইণ্ডাইচিছত আহি এইটো ইণ্ডাইচিছত আহিব লাগিব। ইয়াত আপুনি দেখিছে বৰ্ডাৰ বেষ্টেড ইণ্ডাইচিছ। আপুনি ইয়াত বৰ্ডাৰ মাৰ্কেটটো চাই আছে। বৰ্ডাৰ মাৰ্কেট মানে আপুনি ধৰি লওক নিফটি 50ত বেট লগাই আছে। নিফটি 50ত বহুতটা ছেক্টৰ আছে। চ' নিফটি 50ত বেট লগোৱা মানে আপুনি মাত্ৰ এটা ছেক্টৰত বেট লগাই থকা নাই। সেয়েহে ইনভেষ্টমেণ্টৰ ডাইভাৰ্চিফিকেশ্যন পাই আছে। ভাই নিফটি 50ত টপ 50 কোম্পানী থাকে, তাৰ পাছতো আৰু 50টা কোম্পানী আছে, তাত মই বেট লগাব বিচাৰোঁ। চ' নিফটি নেক্সট 50ত ইনভেষ্ট কৰিব পাৰে। তো এতিয়া মই ইণ্ডেক্সবোৰৰ ইনভেষ্টমেণ্ট দেখাই আছোঁ, তাৰ পাছত ইণ্ডেক্সবোৰৰ ETF ইনভেষ্ট কেনেকৈ কৰে এটা এটাকৈ দেখাম, বহুত মজা লাগিব। তাৰপিছত নিফটিৰ মিড কেপ, নিফটি স্মল কেপ, এনেধৰণে এয়া আমাৰ বৰ্ডাৰ মাৰ্কেটটো হৈ যায়। যেনেকৈ নিফটি স্মল কেপ, য'ত ইণ্ডিয়াৰ টপ 250 স্মল কেপ কোম্পানী থাকে, যিবিলাকৰ মাৰ্কেট কেপিটেল কম, তাত ইনভেষ্ট কৰিলে 250 কোম্পানীত একেলগে ইনভেষ্ট কৰা হয়। এতিয়া আমি ইণ্ডেক্সবোৰৰ ETFবোৰ এটা এটাকৈ চাই লওঁ। এতিয়া নিফটি 50 প্ৰথমটো, নিফটি 50ৰ যিটো ETF হৈছে সেইটো হৈছে নিফটি 20। নিপন ইণ্ডিয়া ETF, যিটো এইটো নিফটি 50ৰে ETF হয়। ইয়াৰ বৰ্তমান প্ৰাইচ হৈছে 292। আৰু ইয়াৰ যদি আমি পাৰফৰ্মেঞ্চ চাব হয় তেতিয়াহ'লে 1 yearsত 11.63% ৰিটাৰ্ণ দিছে আৰু 5 yearsত 113.87% ৰিটাৰ্ণ দিছে। আৰু ইয়াক যদি আমি ইয়াৰ পাৰফৰ্মেঞ্চ যদি আমি ইণ্ডেক্সটোৰ লগত কম্পেয়াৰ কৰোঁ তেতিয়াহ'লে চাব, ইয়াতে লিখিব লাগিব নিফটি 50 ইণ্ডেক্স। চ' 1 yearsত যদি আমি চাওঁ, এইটো য়েল্ল' লাইনটো হৈছে নিফটি 50 আৰু আপোনাৰ ব্লু লাইনটো হৈছে নিফটি 20। প্ৰায় ছেম টু ছেম পাৰফৰ্মেঞ্চ ETF আৰু ইণ্ডেক্সৰ। তো নেক্সট আমাৰ যিটো আছে নিফটি নেক্সট 50। এতিয়া নিফটি নেক্সট 50ৰ যিটো ETF আছে সেইটো হৈছে জুনিয়ৰ 20। নিপন ইণ্ডিয়া ETF নিফটি নেক্সট 50 জুনিয়ৰ 20। এইটো হৈছে নিফটি নেক্সট 50 ইণ্ডাইচিছৰ ETF। তেনেধৰণে আমাৰ আছে এইটো নিফটি স্মল কেপ 250। ইয়াৰ যদি আমি ETFটো চাওঁ, সেইটো হৈছে স্মল কেপ। স্মল কেপ, এইটো হৈছে স্মল কেপ ETF। ইয়াৰ বৰ্তমান প্ৰাইচ হৈছে 45.41%। তেনেদৰে ছেক্টৰ ইণ্ডাইচিছৰ যিবোৰ ETF আছে এইবিলাক আমি এটা এটাকৈ চাই লওঁ এবাৰ। নিফটি অটো, নিফটি অটোৰ যিটো ETF আছে সেইটো হৈছে অটো 20, নিপন ইণ্ডিয়া অটো 20। এইটো হৈছে অটো 20 আৰু ইয়াৰ প্ৰাইচ হৈছে 279। ঠিক তেনেধৰণে আমি যদি নিফটি বেংকৰ ETFটো চাওঁ, সেইটো হৈছে বেংক 20। বৰ্তমান তাৰ প্ৰাইচ হৈছে 603.29। একেধৰণে আমি যদি নিফটি মেটেল ইণ্ডেক্সৰ আমি ETFটো চাওঁ, সেইটো হৈছে মেটেল ETF। সেইটো হৈছে ICICI প্ৰুডেন্সিয়েল নিফটি মেটেল ETF। আৰু যদি আমি ফাৰ্মাৰ চাওঁ, ফাৰ্মাৰটো হৈছে
ফাৰ্মা বিজ এইটো নিপন ইণ্ডিয়া ETF ফাৰ্মা ETF গ্ৰোথ প্লান এইটো হৈছে ফাৰ্মা বিজ যাৰ প্ৰাইচ 23.34 rupees হয় ঠিক তেনেধৰণে আমি কেমিকেল ফাইনান্সিয়েল সাৰ্ভিস FMGC হেলথ কেয়াৰ এই সকলোবিলাকৰে ETF আছে আৰু আমি অনাগত দিনত এইবিলাক এটা এটা কৰি আলোচনা কৰিম ইয়াত মই বীজবোৰ দেখাই আছো বীজৰ ফুল ফৰ্ম হ'ল বেঞ্চমাৰ্ক এক্সচেঞ্জ ট্ৰেডেড স্কিম তো ETFৰ প্ৰাইস একচন চাই থাকিব পাৰি প্ৰাইসবোৰ ওপৰতল হোৱা দেখা পোৱা যায় আৰু তেনে ধৰণে বেচা কিনা কৰিব পাৰি এতিয়া ক'ব যে মিউচুৱেল ফাণ্ডটো এইবোৰ চাই থাকিব নালাগে ডাইৰেক্ট SIP থ্ৰু ইনভেষ্ট কৰিব পাৰে হয় ETFটো আপুনি SIP থ্ৰু ইনভেষ্ট কৰিব পাৰে এটো দেখিছে অপচন SIP আপুনি মান্থলি উইকলি ডেইলি ওয়াইজ আপুনি ক্যালেন্ডাৰ সেট কৰি থব পাৰে আৰু তেনে ধৰণে ইয়াত আপুনি ইনভেষ্ট কৰিব পাৰে এতিয়া আমি আকৌ যদি ইয়াতে যাওঁ তেতিয়া এটা ট্ৰেন্ডিং চলি থকা যেটো হৈছে এটো হৈছে EV সেক্টৰ EV মটৰছত যদি আপুনি ইনভেষ্ট কৰিব বিচাৰে তেতিয়া হলে তাৰো ETF আছে মই দেখাই আছো ইয়াৰ এটো দেখিছে গ্ৰো EV বৰ্তমান তাৰ প্ৰাইস চলি আছে 31.6 পইচা তেনে ধৰণে আৰু এটা আছে EV ইণ্ডিয়া ইয়াৰো প্ৰাইস প্ৰায় 31 rupees তেনে ধৰণে আপুনি যদি বিচাৰে নহয় মই গোল্ডত ইনভেষ্ট কৰিম বা সিলভাৰত ইনভেষ্ট কৰিম তেতিয়া আপুনি সিলভাৰ বা গোল্ডত ইনভেষ্ট কৰিব পাৰে যেটো গোল্ডৰ ETF হেতু হৈছে গোল্ড বীজ যাৰ প্ৰাইস চলি আছে বৰ্তমান 103 rupees আৰু সিলভাৰ আছে সিলভাৰতো আপুনি ইনভেষ্ট কৰিব বিচাৰে সিলভাৰ বীজ ইয়াত আপুনি 153.40 আপুনি ইনভেষ্ট কৰি ইয়াতে ট্ৰেড কৰিব পাৰে আমি যদি আৰু চাও ইন্ডাইসেস নহয় মই ডিফেন্সত ইনভেষ্ট কৰিব বিচাৰো ইন্ডিয়া ডিফেন্স তো ডিফেন্সৰো আমাৰ ETF আছে ডিফেন্সৰ ETF হৈ গল এটো ডিফেন্সৰ ETF এমো ডিফেন্স ইয়াতো ইনভেষ্ট কৰিব বিচাৰিলে ইয়াতো কৰিব পাৰে বৰ্তমান তাৰ প্ৰাইস চলি আছে 91.08 তাৰ উপৰিও আপুনি ইন্টাৰনেশ্যনেল কিছুমান ETF আছে তাতো আপুনি ইনভেষ্ট কৰিব বিচাৰিলে কৰিব পাৰে এটো হৈছে হেংসেং বীজ বেসিক্যালি চাইনাৰ যেটো হেংসেং ইনডেক্স তাক ৰিপ্ৰেজেন্ট কৰে তাৰ বৰ্তমান প্ৰাইস চলি আছে 533 rupees তেনে ধৰণে 100 বেসিক্যালি ইউএছৰ NASDAQ যেটো ইনডেক্স হয় তাক ৰিপ্ৰেজেন্ট কৰে বৰ্তমান তাৰ প্ৰাইস চলি আছে 237 rupees আপুনি জানি ভাল পাব যে 100 ৰ ভিতৰত আপোনাৰ ফেসবুক টেসলা এপল এনে ধৰণৰ ডাঙৰ কোম্পানী বিলাক আছে তো এতিয়া মোৰ বেস্ট পিকটেড ETF বোৰ আপোনাক এবাৰ দেখাই দিও মোৰ পোৰ্টফলিওত অলমোস্ট সকলো ধৰণৰ ETF আছে ইনক্লুডিং ফৰেন ETF আৰু বেলেগ ব্ৰকাৰত এনেকুৱা ধৰণৰ ইনভেষ্টমেন্ট হৈ আছে সো এটা পোৰ্টফলিও ডাইভাৰসিফিকেশন পাই আছো তো এইটো ভিডিওত মই ইনডেক্সৰ বিষয়ে বুজাবলৈ চেষ্টা কৰিছো আৰু তাৰ ETF বোৰত কেনেকৈ ইনভেষ্ট কৰে তাক দেখালো তো ইনডেক্স বোৰত ডাউনফল আহিব পাৰে কিন্তু কেতিয়াও জিৰো হ'ব নোৱাৰে সো ষ্টক জিৰো হ'ব পাৰে কিন্তু ETF কেতিয়াও জিৰো হ'ব নোৱাৰে সেই কাৰণে ETF ৰ ইনভেষ্টমেন্ট সেফ হ'ব পাৰে ভিডিওটো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ এনেকুৱা ধৰণৰ শেয়াৰ মাৰ্কেটৰ ভিডিওবোৰ চাই থাকিবলৈ যদি ইউটিউবত চাই আছে তেতিয়া হলে চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু যদি ফেসবুকত চাই আছে তেতিয়া হলে পেজটো ফলো কৰিব এনেকুৱা অন্য এটা ভিডিও জলদি লগ পাম টিল দেন টেক কেয়াৰ বাই বাই জয় আই অসম